ডিব্ৰুগড়ত উপস্থিত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আমি মুহূৰ্তত জনাইছো ডিব্ৰুগড়ত আজি উপস্থিত হয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু বৰঝাৰ মোহনবাৰী বায়ুসেনা বিমানবন্দৰত তেওঁক অসম আদৰণি জনোৱা হয় আমি মুহূৰ্তত জনাইছো প্ৰতিৰক্ষা মন্ত্ৰী গৰাকী আহি ডিব্ৰুগড়ত উপস্থিত হয় আৰু মোহনবাৰীৰ বায়ুসেনা বিমানবন্দৰত ৰাজনাথ সিঙক আদৰণি জনোৱা হয় ৰাজ্য চৰকাৰৰ হৈ মন্ত্ৰী অতুল বৰাই জনায় তেওঁক আদৰণি স্থানীয় বিধায়ক প্ৰশান্ত ফুকন জিলা উপায়ুক্তই জনালে আদৰণি তিনিদিনীয়া উত্তৰ পূব ভ্ৰমণলৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আৰু ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত উপস্থিত হোৱাৰ পাছত ডিব্ৰুগড় ডিঞ্জান সেনা চাউনীত উপস্থিত হয় ৰাজনাথ সিং নিশাটো সেনা চাউনীতে কটাব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সেনা চাউনীত ৰাজনাথ সিঙক উষ্ম আদৰণি জনোৱা হয় বৰ্ডাৰ ছবিৰ জনপ্ৰিয় গীত গাই ৰাজনাথ সিঙক আদৰণি জনোৱা হয় সেনা চাউনীৰ জোৱানসকলে গীতেৰে আদৰিলে মন্ত্ৰীগৰাকীক ডিঞ্জানত উপস্থিত স্থলসেনাৰ মুৰব্বী জেনেৰেল মনোজ পাণ্ডে জোৱানসকলৰ সৈতে শিবিৰত মত বিনিময় কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আমি দৃশ্য দৰ্শকসকলক দেখুৱাইছোঁ ডিঞ্জান সেনা চাউনীত গৈ উপস্থিত হয় ৰাজনাথ সিং আৰু নিশাটো তেওঁ সেনা চাউনীতে কটাব আৰু বৰ্ডাৰ ছবিৰ জনপ্ৰিয় গীতেৰে তেওঁক আদৰণি জনোৱা হয় সেনা চাউনীৰ জোৱানসকলে গীতেৰে আদৰণি জনাই মন্ত্ৰীজনক ডিঞ্জানত উপস্থিত হয় স্থলসেনাৰ মুৰব্বী জেনেৰেল মনোজ পাণ্ডে জোৱানসকলৰ সৈতে শিবিৰত মত বিনিময় ৰাজনাথ সিঙৰ বেটে কা নাম দে মে বাপস আউং